By a mother for kids. অকনি হত আজি তোমালোকক এটা সাধু ক'ম। সাধুটোৰ নাম পৰীৰ অভিশাপ। এখন দেশত এগৰাকী ধুনীয়া ৰাজকুমাৰী আছিল, কিন্তু ৰাজকুমাৰীগৰাকী বৰ অহংকাৰী আছিল। তেওঁ মানুহক বেয়া ব্যৱহাৰ কৰিছিল। এদিন কি হ'ল জানা, ৰাজপ্ৰসাদলৈ এজন মগনীয়া আহিল। মগনীয়া মানে ভিক্ষাৰী। মগনীয়াজনে ৰাজকুমাৰীক অনুৰোধ কৰিলে, ৰাজকুমাৰী, অনুগ্ৰহ কৰি মোক খোৱা বস্তু অলপ দিব নেকি? মোৰ খুব ভোক লাগিছে। ৰাজকুমাৰীয়ে খঙতে মগনীয়াজনলৈ চালে আৰু ক'লে, তোমাৰ দৰে এজন কুণ্ঠস মানুহ মোৰ সন্মুখলৈ আহিবলৈ সাহস কেনেকৈ কৰিলা? তেতিয়া ৰাজকুমাৰীক আচৰিত কৰি খন্তেকতে মগনীয়াজন এগৰাকী সুন্দৰী পৰীলৈ ৰূপান্তৰিত হ'ল আৰু ৰাজকুমাৰীক অভিশাপ দিলে। অকনিহঁত, অভিশাপ মানে হ'ল আমি যদি কাৰোবাৰ মনত আঘাত দিওঁ, দুখ দিওঁ, তেতিয়া সেই মানুহজনে দুখতে আমাৰ বেয়া হোৱাটো কামনা কৰে। সেয়াই অভিশাপ। ৰাজকুমাৰীয়ে যে ভোকতে অহা ভিক্ষাৰীজনক বেয়া ব্যৱহাৰ কৰিছিল, সেইবাবে সেই ভিক্ষাৰীজনে আচল ৰূপ ধৰি মানে পৰীৰ ৰূপ ধৰি ৰাজকুমাৰীক অভিশাপ দিলে। কেনেদৰে অভিশাপ দিলে জানা? হে ৰাজকুমাৰী, তুমি এগৰাকী বেয়া মনৰ মানুহ। মই তোমাক অভিশাপ দিছোঁ, আজিৰে পৰা তুমি দেখিবলৈও বেয়া হৈ যাবা। হঠাতে ৰাজকুমাৰীৰ ধুনীয়া ৰূপটো ভয়ানক হৈ গ'ল। ৰাজকুমাৰীয়ে আইনাত নিজকে দেখি খুব দুখ পালে আৰু কেইবাদিনো নিজৰ কোঠাটোতে সোমাই থাকিল। তেওঁ নিজৰ ভুল বুজিব পাৰিলে। এদিনাখন ৰাতিৰ কথা, ৰাজকুমাৰীয়ে দেখিলে তেওঁৰ খিৰিকীখনৰ ওচৰত এজনী ধুনীয়া চৰায়ে ধৰফৰাই আছে। চৰাইজনীৰ পাখি ফাটি তেজো ওলাইছে। যিগৰাকী ৰাজকুমাৰীয়ে আগতে নিজৰ বাদে আনক গুৰুত্ব দিয়া নাছিল, সেইগৰাকী ৰাজকুমাৰীয়ে বিষত চটফটাই থকা চৰাইজনী নিজে তুলি আনিলে আৰু পাখি চাফা কৰি দৰৱ লগাই দিলে। আকৌ কি হ'ল শুনাচোন, চৰাইজনী আচলতে পৰীহে আছিল। চৰাইজনীয়ে ৰাজকুমাৰীক ক'লে, হে ৰাজকুমাৰী, তুমি অহংভাৱ এৰি মোক শুশ্ৰূষা কৰিছা। মই অনুভৱ কৰিছোঁ তুমি তোমাৰ ভুল বুজিব পাৰিছা। এতিয়াৰে পৰা মই তোমাক অভিশাপৰ পৰা মুক্ত কৰিলোঁ। তেতিয়াৰে পৰা ৰাজকুমাৰীগৰাকী এগৰাকী ধুনীয়া আৰু দয়ালু মানুহলৈ পৰিৱৰ্তিত হ'ল। সাধুটো শুনি বাৰু আমি কি বুজিলোঁ? আমি বুজিলোঁ যে মানুহক ভাল ব্যৱহাৰ কৰিব লাগে আৰু দয়ালু হ'ব লাগে।